বোকাখাতর ধাননিত দিন দুপুরতে ওলাল বাঘ। কেমেরাত বন্দী প্রকাণ্ড ঢেকিয়াপতীয়া বাঘর দৃশ্য। কাজিরঙ্গার বন বিভাগে জেসিবির সহায়ত সেই বাঘটুক খেদি পঠিয়ায়। পথারত বাঘ দেখি আতঙ্কিত হল কৃষক রাইজ। বাঘর আতঙ্কর বাবে বন বিভাগে অঞ্চলট জারি করেছে সতর্কতামূলক জাননী। দিন দুপুরতে ওলাল বাঘ ধাননি পথারত বাঘর সফর। কেমেরাত বন্দী প্রকাণ্ড ঢেকিয়াপতীয়া। অঞ্চলে অঞ্চলে বন বিভাগের সতর্কবাণী। বোকাখাতর কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের সমীপবর্তী জাপরি পথারত বাঘর আতঙ্ক। দিন দুপুরতে বাঘ ওলাল ধাননি পথারত। পথারত বাঘ দেখি আতঙ্কিত কৃষক রাইজ। কাজিরঙ্গার বন বিভাগে জেসিবিরে বাঘ খেদি পঠিয়ালে যদিও ভয় আতঙ্ক বিরাজ করেছে রাষ্ট্রীয় উদ্যানের দাঁতিকাষরিয়া অঞ্চল। বন বিভাগ আহিলে, প্রশাসন আহিলে, তেওঁলোকে আহি পহরা দি 5:30-5:30 বজাত বাঘটো খেদি পঠালে। কিন্তু এই অঞ্চলৰ মানুহৰ এতিয়াও ভয় ভগা নাই, যিহেতু আকৌ কোন মুহূর্তত আহে, কি করে, কাক কেনেকে মানে ঘটনা করে, তেনেকুৱাক লৈ পেলাই ভয়। এতিয়া পথাৰ ধান পথাৰতে থাকিবলগীয়া হৈছে, দাওনি পথাৰত ধান নকটা হৈছে। ইতিমধ্যে বন বিভাগে অঞ্চলবাসীলৈ জারি করেছে জাননী। দীফলু পথাৰ, জাপৰি পথাৰ, শুকানি গাঁও, আহোম গাঁও, ডেৰগয়াপাম, বৰিগাঁও আদি অঞ্চলত বন বিভাগৰ সতর্কতা। অঞ্চলটোৰ জৰাজীৰ্ণ বাট পথৰ বাবে যাতায়াতৰ অসুবিধাৰ সৃষ্টি হৈছে, যাৰ ফলত বাঘটো খেদিবলৈ বন বিভাগৰ লগতে স্থানীয় ৰাইজ সমস্যাত পৰিছে। হাতীয়ে ঘৰ ভাঙক, বাঘেই গৰু মাৰক, বিভিন্ন যদি কিবা দুৰ্ঘটনা ঘটে, তেওঁলোকৰ বন বিভাগ নাই বুলি 2 কিলোমিটাৰ খোজকাঢ়ি গৈহে সেই জেগা পাবগৈ। কোনো ধৰণৰ গাড়ী মটৰ নাযায়। আজি এনেকুৱা এটা সমস্যা, কালি এটা বাঘ খেদি পঠিয়াবলৈ জেচিপিখন জেগালে নাযায়। 15-20 মিনিট জেচিপি ফচি ফচি গৈ বাঘ থকা জেগা ওলাইছে, য'ত জেচিপি নাযায়, অন্য গাড়ী যোৱাটোতো কোনো সম্ভৱ নহয়। সেইকাৰণে তেখেতসকলক এটা অনুৰোধ কৰিছোঁ আপোনালোকৰ যোগেদি, যাতে অকণমান ৰাস্তা পদূলিটো তেখেতসকলৰ বিভাগৰ ফালৰ পৰা অকণ সহায় হাত আগবঢ়ায়। বোকাখাতৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। জেললৈ যাব, অর্থাৎ তেওঁলোকে শপথ বাক্য পাঠ কৰিব পাৰিব, কিন্তু সংসদৰ যি কাৰ্যক্ৰমণিকা, সেই কাৰ্যক্ৰমণিকাত অংশগ্ৰহণ কৰিব নোৱাৰিব। এনে ধরনের ঘটনা বিগত সময়তো ঘটিছিলে। মন করব, জর্জ ফার্নান্ডেজ 1977 চনের যে নির্বাচন, সেই নির্বাচন জর্জ ফার্নান্ডেজ জেলের ভিতর জয়ী হয়েছিল মুজফ্ফরপুর, বিহারের মুজফ্ফরপুরের। এদিনও নির্বাচনী প্রচারত অবতীর্ণ হওয়া না, মাত্র তেওঁৰ হাতত দুডাল শিকলিরে বন্ধা এখন ফটো, সেই সময় চর্চা, সেই ফটোয়ে চর্চা লাভ। রাজ্যৰ ছাত্ৰীসকলৰ বাবে সুখবৰ আহি আছে। চৰকাৰী ৰঙা স্কুটি আৰু নিযুত মইনা। এইবাৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 60% পোৱাসকলেও পাব স্কুটি। অহা বছৰৰ পৰা অৱশ্যে স্কুটি পাবলৈ লাগিব 75% নম্বৰ। ইফালে কেবিনেটে অনুমোদন দিলে নিযুত মইনা আঁচনিত প্ৰত্যেক মাহত ছাত্ৰীসকলৰ একাউণ্টত সোমাব ধন। ৰাজ্যৰ ছাত্ৰীসকলৰ বাবে সুখবৰ, ডাবল ধামাকা দিলে মামাই। এফালে নিযুত মইনা আৰু আনফালে স্কুটি। এইবাৰ উচ্চতৰ মাধ্যমিকত 60% পোৱাসকলেও পাব স্কুটি। অহা বছৰৰ পৰা 75% পাব লাগিব স্কুটি পাবলৈ। কেবিনেট বৈঠকৰ পিছতে নিযুত মইনা আঁচনিক লৈ মুখ্যমন্ত্ৰীৰ ডাঙৰ ঘোষণা। নিযুত মইনা আঁচনিত কেবিনেটে দিলে অনুমোদন। এতিয়াৰে পৰা প্ৰত্যেক মাহত ছাত্ৰীসকলৰ একাউণ্টত সোমাব ধন। নিযুত মইনা আঁচনিৰ অধীনত পঢ়িবলৈ ধন পাব দৰিদ্ৰ ছাত্ৰীয়ে। কোনে কিমানকৈ পাব নিযুত মইনা আঁচনিৰ ধন? উচ্চতৰ মাধ্যমিক, স্নাতক আৰু স্নাতকোত্তৰ পঢ়ি থকা ছাত্ৰীয়ে পাব নিযুত মইনাৰ ধন। একাদশ শ্ৰেণীৰ প্ৰত্যেক মাহত লাভ কৰিব 1000 টকাকৈ। স্নাতক পাঠ্যক্ৰমত লাভ কৰিব মাহে 1250 টকা। বিশ্ববিদ্যালয়ত পঢ়ি থকা সময়ত প্ৰতি মাহত ছাত্ৰীয়ে পাব 2500 টকা। নিযুত মইনা আঁচনিখন চৰকাৰীভাৱে আমি আজি কেবিনেটত
আনুষ্ঠানিক স্বীকৃতি দিওঁ। দশমমান শ্ৰেণীৰ পৰা উত্তীৰ্ণ হৈ যিসকল ছোৱালী বা ছাত্ৰীয়ে একাদশমান শ্ৰেণীত নামভৰ্তি কৰিব তেওঁলোকে গৰম বন্ধৰ দুটা মাহ বাদ দি প্ৰত্যেক মাহত তেওঁলোকৰ উচ্চতৰ মাধ্যমিক শিক্ষা শেষ নোহোৱা পৰ্যন্ত প্ৰত্যেক মাহত 1000 টকা চৰকাৰৰ পৰা লাভ কৰিব আৰু এই পুঁজিটো প্ৰত্যেক মাহৰ 11 তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰে পঠিয়াই দিব। যিসকলে 4 বা 3 গ্ৰেজুৱেশ্যন পাঠ্যক্ৰমত পঢ়িব হায়াৰ ছেকেণ্ডেৰী পাছ কৰি প্ৰত্যেকগৰাকী ছোৱালীয়ে প্ৰথম বৰ্ষত নাম গ্ৰহণ কৰাৰ লগে লগে প্ৰত্যেক মাহত 1250 টকা চৰকাৰৰ পৰা লাভ কৰিব। যিসকলে ডিগ্ৰী পাছ কৰি এইবাৰ পষ্ট গ্ৰেজুৱেটত নাম লগাব, পষ্ট গ্ৰেজুৱেট বুলি কওঁতে আমি বিএডক ইয়াত ধৰি লৈছোঁ, পষ্ট গ্ৰেজুৱেট কাম বিএডত নাম ভৰ্তি কৰিব, তেওঁলোকে প্ৰত্যেক মাহত চৰকাৰৰ পৰা 2500 টকা কৰি লাভ কৰিব। যিখিনি ছোৱালীক আমি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ভাল ৰিজাল্ট কৰাৰ কাৰণে আমি স্কুটি দিওঁ, তেওঁলোকক আমি নিযুত মইনা আঁচনিত অন্তৰ্ভুক্ত কৰা নাই, কাৰণ স্কুটি এখনৰ দাম প্ৰায় 70,000 টকা হয়গৈ আৰু নিযুত মইনা আঁচনিত তেওঁলোকে আমাৰ বাকী ছোৱালীখিনিয়ে যদি 12,500 কৰি 3 দিওঁ 37,000 হয়। কিন্তু ছোৱালীয়ে যদি কয় যে নহয় মোক স্কুটি নালাগে মই নিযুত মইনাহে ল'ম, তেতিয়াহ'লে নিযুত মইনাও তেওঁ ল'ব পাৰি। স্নাতকোত্তৰ বিবাহিত ছাত্ৰীয়েও লাভ কৰিব নিযুত মইনা আঁচনি। ভেঞ্চাৰ কলেজ, ভেঞ্চাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় বা ভেঞ্চাৰ জুনিয়ৰ কলেজত পঢ়া ছাত্ৰীয়েও পাব নিযুত মইনা আঁচনি। কিন্তু কোন কোন ছাত্ৰীয়ে নিযুত মইনাৰ ধন লাভ নকৰে? উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত উত্তীৰ্ণ হৈ স্কুটি লোৱা ছাত্ৰীয়ে লাভ নকৰিব নিযুত মইনাৰ ধন। মন্ত্ৰী, বিধায়ক, সাংসদৰ সন্তানে নাপাব নিযুত মইনাৰ ধন। ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে নাপায় নিযুত মইনাৰ ধন। ৰেগিঙত জড়িত থকা ছাত্ৰী যোগ্য নহব নিযুত মইনা আঁচনিৰ বাবে। শিক্ষা প্ৰতিষ্ঠানৰ অনুশাসন ভংগত দোষী সাব্যস্ত ছাত্ৰীয়ে নাপাব এই আঁচনিৰ সুবিধা। পৰীক্ষাত অনুতীৰ্ণ ছাত্ৰীয়ে নাপাব নিযুত মইনাৰ ধন। উচ্চতৰ মাধ্যমিক আৰু স্নাতকত বিবাহিত ছাত্ৰীয়ে নাপাব নিযুত মইনা আঁচনি। স্নাতক পঢ়ি থাকোঁতেই বিয়া হলে ৰিনিউৱেলত কৰ্তন হ'ব নিযুত মইনা আঁচনি। স্নাতকোত্তৰত বিবাহিত ছাত্ৰীয়েও লাভ কৰিব নিযুত মইনা আঁচনি। আধাতে শিক্ষা সামৰা বা ড্ৰপ আউট হলেও এই আঁচনিৰ সুবিধা নাপাব। অনুপস্থিতি অনিয়মীয়া হলেও নাপাব পাৰে এই আঁচনিৰ সুবিধা। মন্ত্ৰী আৰু বিধায়কৰ ছোৱালীসকল এই আঁচনিৰ হিতাধিকাৰী হ'ব নোৱাৰিব। প্ৰাইভেট ইউনিভাৰ্চিটি আৰু প্ৰাইভেট কলেজখিনিৰ ছাত্ৰ ছাত্ৰীয়ে বা ছাত্ৰীয়ে এই আঁচনিখনৰ হিতাধিকাৰী বুলি বিবেচিত নহ'ব। কিন্তু ভেঞ্চাৰ কলেজত যদি কোনোবাই পঢ়ে বা ভেঞ্চাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়ে, ভেঞ্চাৰ জুনিয়ৰ কলেজত পঢ়ে, তেওঁলোক এই আঁচনিখনৰ হিতাধিকাৰী হ'ব। এই গোটেই আঁচনিটো বাল্য বিবাহৰ বিৰুদ্ধে প্ৰস্তুত কৰা এখন আঁচনি। গতিকে বিবাহিতা ছাত্ৰী এই আঁচনিৰ বাবে হিতাধিকাৰী নহ'ব। কিন্তু পষ্ট গ্ৰেজুৱেট পৰ্যায়ত বিবাহিতা ছোৱালীয়েও এই আঁচনিৰ সুবিধা ল'ব পাৰিব। আৰু যদি আপ টু ডিগ্ৰী পঢ়ি থাকোঁতে মাজতেও বিয়া হৈ যায় তেতিয়াহ'লে ৰিনিউৱেলত তেওঁলোকে এই আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হ'ব। যেতিয়া প্ৰত্যেক বছৰে এবাৰ ৰিনিউৱেল হ'ব আৰু কোনোবা ছোৱালী যদি শিক্ষা আধাতে সামৰি ড্ৰপ আউট হৈ যায় তেতিয়াহ'লেও এই আঁচনিখনৰ সুবিধা নাপাব।
বছৰৰ গৰম বন্ধৰ দুটা মাহত ছাত্ৰীয়ে এই ধন লাভ নকৰে। নিযুত মইনা আঁচনিৰ বাবে জুলাই মাহৰ পৰা আৰম্ভ হ'ব প্ৰপত্ৰ পূৰণ প্ৰক্ৰিয়া। 11 অক্টোবৰত প্ৰথম কিস্তি প্ৰদান কৰিব চৰকাৰে। প্ৰতি বছৰে এই আঁচনিৰ হিতাধিকাৰীৰ ৰিনুৱেল হ'ব। উল্লেখযোগ্য যে ৰাজ্যত বাল্য বিবাহ বন্ধ কৰাৰ লক্ষ্যৰে চৰকাৰে গ্ৰহণ কৰিছে এই নিযুত মইনা আঁচনি, যাতে ধনৰ অভাৱত শিক্ষা সামৰি বিয়াত পঢ়িবলৈ বাধ্য নহয় দৰিদ্ৰ ছাত্ৰীসকল। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। টি-20 বিশ্বকাপৰ ছুপাৰ 8ত স্থান লাভ ভাৰতৰ। তৃতীয় মেটছত USAৰ বিৰুদ্ধে জয়লাভ কৰিছে ভাৰতে। ৰোমাঞ্চকৰ মেটছখনত 7 উইকেটত জয়ী হৈছে টীম ইণ্ডিয়া। সূৰ্যকুমাৰ যাদৱৰ দৰ্শনীয় অৰ্ধশতক, 4 অভাৰত 9 ৰান খৰচ কৰি 4 উইকেট লাভ অৰ্শদীপৰ। পুনৰবাৰ জনাইছোঁ এটা ভাল খবৰ, কাৰণ টি-20 বিশ্বকাপৰ ছুপাৰ 8ত স্থান লাভ কৰিছে ভাৰতে। তৃতীয়খন খেলত USAৰ বিৰুদ্ধে জয়লাভ কৰিছে ভাৰতে। ৰোমাঞ্চকৰ মেটছখনত 7 উইকেটত জয়ী হৈছে টীম ইণ্ডিয়া। সূৰ্যকুমাৰ যাদৱৰ দৰ্শনীয় অৰ্ধশতক, 4 অভাৰত 9 ৰান খৰচ কৰি 4 উইকেট লাভ কৰে অৰ্শদীপে। I'm DC from DC. मैच बहुत एक्साइटिंग था, हमें लगा नहीं था कि यूएस की टीम इतना अच्छा खेल पाएगी इंडिया के खिलाफ, लेकिन इट वॉज रियली कॉम्पिटेटिव। अच्छा लगा यहाँ पे आकर के। सो आई होप कि इंडिया और यूएस दोनों अच्छा करें वर्ल्ड कप में अभी आगे, सो दैट हमको और देखने को मिले। क्या बोल, अरे बिल्कुल जीतेगी, बिल्कुल बिल्कुल जीतेगी, बिल्कुल 2023 में जो नहीं हुआ जीतेगी, बिल्कुल हम दिखाएंगे, कोई शक नहीं है इसमें, कोई शक नहीं। বাতৰি শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় বাণিজ্যিক বিৰতিৰ। ভাষাত ভাইৰেল হৈছিলে যদিও ইণ্টাৰনেট নাছিলে সেই সময়ত। সেই ফটোখন পাব্লিছ কৰি, প্ৰকাশ কৰি দেৱালত মৰা হৈছিল বা অন্য ধৰণে সেই ফটোখন ৰাইজৰ মাজলৈ, সেই ফটোখনৰ যোগেদি জৰ্জ ফাৰ্ণাণ্ডিজ ৰাইজৰ মাজলৈ গৈছিল। বিপুল ভোটত জেলত থাকিয়ে জৰ্জ ফাৰ্ণাণ্ডিজ জয়ী হৈছিল, কিন্তু শপত গ্ৰহণৰ পূৰ্বেই, সাংসদ হিচাপে শপত গ্ৰহণৰ পূৰ্বেই জৰ্জ ফাৰ্ণাণ্ডিজক মুকলি কৰি দিয়া হৈছিল। আৰু সেই 3 বছৰীয়া জনতা পাৰ্টিৰ চৰকাৰখনত জৰ্জ ফাৰ্ণাণ্ডিজ মন্ত্ৰী হৈছিলে। পিছত তেওঁ জনতা দলৰ সদস্য আছিল। আপুনি চাই আছে ফাইনেল ৰিপৰ্ট। মূল্যবৃদ্ধিক লৈ কঠোৰ মুখ্যমন্ত্ৰী, জিলাই জিলাই টাস্কফৰ্চ গঠনৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। মন গ'লেই বেপাৰীয়ে এতিয়া বঢ়াব নোৱাৰিব সামগ্ৰীৰ দাম। অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱস্থা ল'ব টাস্কফৰ্চে। মূল্যবৃদ্ধিৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী, অসাধু বেপাৰীৰ খবৰ পালেই কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মই ডিচিসকলক ইতিমধ্যে কৈছোঁ যে খুচুৰা ব্যৱসায়ীসকলক মিটিং কৰি দামটো কিয় বেছি হৈছে, কিয় কমাব লাগে, গোটেইখিনি তেওঁলোকে যাতে আৰম্ভ কৰে। মূল্যবৃদ্ধিত অতিষ্ঠ সৰ্বসাধাৰণ, আকাশলংঘী মূল্যবৃদ্ধিত দিশহাৰা ৰাজ্যৰ খাতি খোৱা জনতা। অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈ সকলোৰে হুৰা হুৰে বাঢ়িছে দাম। মহানগৰীৰ বজাৰত প্ৰায় শতকৰ দিশে প্ৰায়বিধ পাচলিৰ দাম। নিউজ 18ত ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতে মূল্যবৃদ্ধিৰ ক্ষেত্ৰত কঠোৰ হৈছে মুখ্যমন্ত্ৰী। এতিয়াৰে পৰা মন গ'লেই অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি কৰিব নোৱাৰিব ব্যৱসায়ীয়ে। অসাধু ব্যৱসায়ীক নাকি লগাবলৈ জিলাই জিলাই টাস্কফৰ্চ গঠনৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। বজাৰে বজাৰে ঘূৰিব টাস্কফৰ্চৰ দল। আমি ডিষ্ট্ৰিক্ট লেভেলত টাস্কফৰ্চ এখনো মই বনাব দিছোঁ, যাতে আমি মনিটৰ কৰি থাকিব পাৰোঁ যে মূল চৰ্চ য'ত আছে তাতকৈ আমাৰ ইয়াত বেছি দাম লৈছে নেকি, সেই ব্যৱস্থাটো এতিয়া আমি আৰম্ভ কৰিম।
মূল্য বৃদ্ধি রোধ করার বাবে জিলায় জিলায় সক্রিয় হয়ে থাকিব টাস্ক ফোর্স। সামগ্রীর অধিক মূল্য লওয়া ব্যবসায়ীর বিরুদ্ধে ব্যবস্থা লব এই ফোর্সে। উল্লেখযোগ্য যে নির্বাচনের ফলাফল ঘোষণার পাছতে অভাবনীয় মূল্য বৃদ্ধিয়ে জুরুলা করেছে রাজ্যবাসী। ইয়ার বিপরীতে যোগান বিভাগক দেখা গৈছে নির্বিকার রূপত। বিভাগের নিষ্ক্রিয়তা দেখি সরব হবলে বাধ্য হয়ে পড়েছে খোদ মুখ্যমন্ত্রী। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। রকিবুল হোসেন সাংসদ হিসাবে নির্বাচিত হওয়ার পাছতে সামগ্রীক লৈ আরম্ভ হয়েছে অঙ্ক। সামগ্রী বিধানসভা সমষ্টিত আসন্ন উপনির্বাচন। এবার সামগ্রী বিধানসভা সমষ্টি মিত্রদল অগপক এড়ি দিব পারে শাসকীয় বিজেপিয়ে। রকিবুলের পুত্রক প্রত্যাহ্বান জানাবলে বিজেপিয়ে। সামগ্রীত কংগ্রেসের বিরুদ্ধে যুজত নামিব কোট। চর্চাত অগপ নেতা মণি মাধব মহন্ত। লোকসভা নির্বাচনের পিছতে এটা রাজ্য অনুষ্ঠিত হব উপনির্বাচন। নগাঁও জেলারও সামগ্রী বিধানসভা সমষ্টিত অনুষ্ঠিত হব উপনির্বাচন। কিন্তু সামগ্রী নতুনকে গঠন হওয়া সমষ্টিক নহয়, সমষ্টিক লৈ নহয়, পুরনি সামগ্রী সমষ্টিক লৈ হব যে বিধানসভা উপনির্বাচন। হয়, উপনির্বাচন অনুষ্ঠিত হবলগিয়া অসমৰ সমষ্টি কেইটাৰ ভিতৰত আটাইতকৈ আকৰ্ষণীয় সমষ্টিটো হৈছে সামগ্রী। বিগত 2001 চনৰ পৰা 2021 চনলৈকে পাঁচবাৰ সামগ্রীৰ পৰা জয়লাভ কৰা ৰকিবুল হুসেইনে লোকসভালৈ নিৰ্বাচিত হোৱাৰ পিছতে তেওঁৰ পুত্ৰ তানজিল হুসেইনে সামগ্রীত প্ৰতিদ্বন্দ্বিতা কৰাটো প্ৰায় নিশ্চিত হৈছে। সংখ্যালঘু জনবসতি প্রধান সামগ্রীত প্রায় 1,05,000 সংখ্যালঘু ভোট থাকার বিপরীতে 76,000 সংখ্যালঘু ভোট আছে। ধুবুরীর পরাজয়ের পুতক লবলে সামগ্রীত এবার আজমলেও শক্তিশালী প্রার্থী প্রক্ষেপ করার সম্ভাবনা আছে, যদিও AIDF-এ বিশেষ ভোট বিভাজন করার সম্ভাবনা নাই। ইয়ার বিপরীতে সামগ্রীত কংগ্রেসের বিরুদ্ধে বিজেপি নে অগপ কোনে প্রতিদ্বন্দ্বিতা করব সেয়াও নিশ্চিত হওয়া নাই। বিগত লোকসভা নির্বাচনত বিজেপির প্রার্থী অনিল শইকীয়াক পরাজিত করেছিল রকিবুল হোসেনে। সেই সময়ছোৱাত সামগ্রী সমষ্টিত বিজেপির কোনো হাই প্রোফাইল নেতাই করা নাছিল নির্বাচনী প্রচার। কিন্তু এবার যেহেতু বিধানসভা নির্বাচনত যে পুরনি সামগ্রী সমষ্টিক লৈ অনুষ্ঠিত হব বিধানসভা নির্বাচন, গতিকে এবার সামগ্রী সমষ্টিত অনিল শইকীয়াই প্রতিদ্বন্দ্বিতা করে নে বিজেপিয়ে আসনখন অগপ করে দিয়ে তাক লৈ চর্চা চলিছে। ইয়ার বিপরীতে সামগ্রী সমষ্টিত রকিবুল হোসেনের পুত্র তানজিল হোসেনে কংগ্রেসের প্রতিদ্বন্দ্বিতা করাটো প্রায় নিশ্চিত। বিগত লোকসভা নির্বাচনত রকিবুল হোসেনের বিরুদ্ধে প্রতিদ্বন্দ্বিতা আগবাই পরাজিত হওয়া বিজেপির প্রার্থী অনিল শইকীয়ায় এবার পুনের টিকট বিচরারও সম্ভাবনা আছে। ইয়ার বিপরীতে 2001 চনলৈকে অগপর দখলত থাকা সমষ্টিটো পুনের উদ্ধার করার বাবে অগপয়ও চেষ্টা করারও সম্ভাবনা আছে। সামগ্রী বিধানসভাক ইতিমধ্যে অগপয়েও আরম্ভ করেছে কুচকাওয়াজ। যদিহে বিজেপিয়ে, শাসকীয় বিজেপিয়ে অগপক এই আসনখন এৰি দিয়ে, তেনেহলে অগপৰ পৰা প্ৰাৰ্থী হ'ব পাৰে অগপ নেতা মণি মাধৱ মহন্ত। অগপ নেতা তথা মন্ত্রী কেশৱ মহন্তৰ ভাতৃ মণি মাধৱ মহন্তই এবাৰ সমষ্টিটোত অগপৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে কংগ্ৰেছৰ সৈতে শক্তিশালী প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা কিন্তু অধিক। সেয়েহে এতিয়া লক্ষণীয় হব রকিবুল হোসেনের পুত্রর বিরুদ্ধে শাসক পক্ষর হয়ে কোন অবতীর্ণ হয় যুজ। পুরনি গুদামর পর হেমন্ত দাসর সহযোগত নীলোৎপল বরার রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।